ৰ পোনপ্ৰথমে জনাব বিচাৰিছোঁ যে পৰিবহণ বিভাগৰ সৈতে অনুষ্ঠিত হোৱা মটৰ শ্ৰমিক সন্থাৰ যি যৌথ মঞ্চৰ যি বৈঠক সেই বৈঠকে প্ৰায় ন ঘণ্টা সময় অতিক্ৰম কৰিলে আৰু তেখেতসকলৰ বৈঠক সামৰণি হ'ল এইবাবে তেখেতসকলে অহা কাইলৈ অৰ্থাৎ পাঁচ বজাৰ পৰা তেখেতসকলৰ যি আন্দোলন কাৰ্যসূচী আছিলে বা কৰ্মবিৰতি কাৰ্যসূচী প্ৰত্যাহাৰ কৰিছে অৰ্থাৎ চৌবিছ ঘণ্টা কাৰ্যসূচী তেখেতসকলে ৰাখি বাকী চৌবিছ ঘণ্টা কাৰ্যসূচী তেখেতলোকে কৰ্তন কৰিছে তেখেতসকলক ইতিমধ্যে পৰিবহণ বিভাগৰ পৰা তেখেতসকলক আশ্বাস প্ৰদান কৰা হৈছে যে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা পৰিবহণ বিভাগৰ তৰফৰ পৰা যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব কৰিব লাগে সকলোবোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা তেখেতসকলক আশ্বাস প্ৰদান কৰা হৈছে আৰু যি আচলতে জৰিমনাৰ কথা হৈছে যি দুৰ্ঘটনা সংঘটিত হ'লে হিট এণ্ড ডানৰ ক্ষেত্ৰত যি আচলতে সেই শাস্তিৰ কথা থাকিব সেই ক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰা যি পৰ্যন্ত তেখেতসকলক সহায় কৰিব লাগে সেইধৰণে তেখেতসকলক সহায় কৰাৰ কথা উল্লেখ কৰা হৈছিলে যদিওবা দেখিবলৈ পোৱা গৈছিলে যোৱাকালিৰ বৈঠকখন অনুষ্ঠিত হৈছিলে আৰু বৈঠকখনত তেখেতসকলে বাৰ বাৰ সেই কথা প্ৰকাশ কৰিছিলে আৰু একেধৰণে আজিৰ বৈঠকখন অনুষ্ঠিত হোৱাৰ প্ৰাক মুহূৰ্তত তেখেতসকলে উল্লেখ কৰিছে যে কোনো কাৰণতে এইখন কলা আইন ৰূপে আখ্যা দিয়া আইনখন কোনো কাৰণতে প্ৰযোজ্য হ'ব নোৱাৰিব বলবৎ হ'ব নোৱাৰিব সেই হুংকাৰ প্ৰদান কৰি তেখেতসকলে বৈঠকত প্ৰৱেশ কৰিছিল কিন্তু বৈঠক সমাপ্ত কৰি এই মুহূৰ্তত তেখেতসকলে সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰিছে যে কেইটামান ক্ষেত্ৰত তেখেতসকলৰ যিসমূহ দাবী সেইসমূহৰ ক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰা যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই পৰ্যাপ্ত ব্যৱস্থাখিনি ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা আশ্বাস প্ৰদান কৰিছে তেখেতসকল পতিয়ন গৈছে পৰিবহণ বিভাগৰ যিসকল জ্যেষ্ঠ বিষয়াৰ বা শীৰ্ষ বিষয়াৰ যি আচলতে তেখেতসকলৰ প্ৰস্তাৱ সেই প্ৰস্তাৱত তেখেতলোক পতিয়ন গৈছে যে ৰাজ্য চৰকাৰে ইয়াত কৰিব বিশেষ নাথাকিব কেন্দ্ৰীয় চৰকাৰৰ বিষয়বস্তু কেন্দ্ৰীয় চৰকাৰৰ আইন আৰু সেই আইনৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে আচলতে ইয়াত পৰ্যাপ্ত কৰিব পাৰিব কিন্তু সেই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ যিবোৰ ক্ষেত্ৰত পৰামৰ্শ থাকিব পাৰে বুলি তেখেতসকলক আশ্বস্ত কৰা হৈছে সেইধৰণে তেখেতসকলক বিশ্বাস নিবলৈ চেষ্টা কৰা হৈছে আৰু সেইধৰণে পৰিবহণ ভৱনত অনুষ্ঠিত এই বৈঠকৰ ইতিমধ্যে সমাপ্ত ঘটিল যদিওবা ইয়াৰ পৰৱৰ্তী সময়ছোৱাত তেখেতসকলে পুনৰ জনতা ভৱনত গৃহ বিভাগৰ মুখ্য সচিবৰ সৈতে তেখেতসকলে বৈঠকত মিলিত হ'ব চাৰিজনীয়া এটা প্ৰতিনিধি দলো উপস্থিত হ'ব সেই দলটোৱে তেখেতসকলৰ সৈতে মত তেখেতসকলৰ সৈতে সেইসমূহ প্ৰস্তাৱৰ কথা আগবঢ়াব এই মুহূৰ্তত সেই যৌথ মঞ্চৰে বিষয়ববীয়া আছে কৰ্মকৰ্তা আছে গতিকে তেখেতসকলৰ পৰা আমি ভাষ্য এই মুহূৰ্তত দুআষাৰ লবলৈ চেষ্টা কৰিম কাৰণ সেই মুহূৰ্তত যি মুহূৰ্ততে ৰূপম দত্তই প্ৰৱেশ কৰিছিলে বৈঠকৰ প্ৰাক মুহূৰ্তত তেখেতে উল্লেখ কৰিছে প্ৰয়োজনত তেখেতসকলে গাড়ী বিক্ৰী কৰিব বিক্ৰী কৰি তেখেতসকলে আহ ঘোঁৰা ক্ৰয় কৰাৰ কথা উল্লেখ কৰিছে সেইগৰাকী ৰূপম দত্তৰ পৰা আমি এই মুহূৰ্তত ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছো আপুনি বৈঠকৰ যেতিয়া অনুষ্ঠিত হোৱাৰ প্ৰাক মুহূৰ্তত প্ৰৱেশ কৰিছিলে তেতিয়া আপুনি উল্লেখ কৰিছে আমি এই আইন যদি বলবৎ হয় তেতিয়াহ'লে আমি গাড়ী বিক্ৰী কৰিম কৰি আমি ঘোঁৰা ক্ৰয় কৰিম কথা উল্লেখ কৰিছিল কিন্তু এই মুহূৰ্তত বৈঠক সমাপ্ত হোৱাৰ পিছত কি মন্তব্য কৰিব এতিয়া মই আপোনালোকক এটাই কথা কৈছোঁ এই বৈঠকখনত কোনো ধৰণৰ এনেকুৱা সিদ্ধান্ত হোৱা নাই যে এই আইনখন বাতিল হ'ব এইখন যিহেতু কেন্দ্ৰীয় চৰকাৰ এখন আইন এইখন ৰাজ্য চৰকাৰে বাতিল কৰিব নোৱাৰে কিন্তু আমি কেন্দ্ৰীয় চৰকাৰলৈ আমাৰ এই আপিলটো পঠিয়াবৰ কাৰণে ৰাজ্য চৰকাৰৰ মাজত থকাটো খুবেই জৰুৰী আৰু তেওঁলোকে খুব গুৰুত্ব সহকাৰে আমাক মাতি আনিছে আজি তেওঁলোকৰ লগত কথা পাতিছে তেওঁলোকে আমাক লিখিতভাৱে দিছে যে আমি আপোনালোকৰ লগত আছোঁ এই আইনখন আমাৰ বাবেও প্ৰযোজ্য আমিও গাড়ী চলাওঁ আমাৰ হাতত এক্সিডেণ্ট হ'লেও আমাৰো একেটাই হ'ব তো গতিকে তেওঁলোকে যেতিয়া আমাক এটা ৰাস্তা মুকলি কৰি দিছে কেন্দ্ৰলৈ যোৱাৰ এতিয়া গৃহ গৃহ সচিবৰ ওচৰলৈ যাম তাত গৈ পেলাই আমাৰ আকৌ এটা আলোচনা আছে সেই আলোচনা কৰি চাওঁ যদি তেওঁলোকে দিয়া ৰাস্তাটো শুদ্ধ হয় আৰু ৰাস্তাটো ভাল হয় তেনেহ'লে আমি সেই ৰাস্তাত কিয় নাযাওঁ বন্ধটো চবৰে সমাধান নকৰে আমি বন্ধ দিয়াই নাই আমি কৰ্মবিৰতি কৰিছোঁ আমি সমূহ চালকে ইয়াত কিছুমানে ক'ৰবাত গাড়ী ৰখাইছে মাৰপিট কৰিছে সেইখিনি আমাৰ যিখিনি সিদ্ধান্ত আছিলে সেই সিদ্ধান্তৰ বাহিৰৰ বস্তু তাৰ বাবে মই সমূহ অসমবাসীৰ ওচৰত আকৌ এবাৰ ক্ষমা বিচাৰিছোঁ যে এইখিনি অকাংগিতভাৱে হৈ গৈছে যিসকলে কৰিছে সেইখিনি আমি বিচাৰ কৰিম কোনে কৰিছে ক'ত কৰিছে কেনেকৈ কৰিছে কিন্তু মোৰ মূল কথা এটাই এই আইন বাতিল হ'বই লাগিব এই আইনখন কোনোপতি গৃহীত হ'বলৈ দিব নোৱাৰি আমি এই চৰকাৰী প্ৰচেষ্টা যিখিনি আছে সেইমতে আগবাঢ়িম যদি নেদেখোঁ তেনেহ'লে আকৌ আমি ঘূৰি আহিম আমি নিজৰ স্থিতিত আকৌ অটল থাকিম ঠিক আছে কাইলৈ পাঁচ বজাৰ পৰা এই বন্ধটো খোলা আছে কাৰণ চৰকাৰৰ হাতত আচলতে কোনবোৰ দিশ থাকিব চৰকাৰে কি পৰ্যায়ত আচলতে এই বিষয়টো আইনত ৰূপ পোৱাৰ পিছত চৰকাৰে কি ভূমিকা অৱলম্বন কৰিব সেই বিষয়টোৱে আটাইতকৈ ডাঙৰ বিষয় কাৰণ তেখেতসকলক পতিয়ন নিয়াবলৈ চেষ্টা কৰা হৈছে পৰিবহণ বিষয়াৰ তৰফৰ পৰা তেখেতসকলক প্ৰায় আঠ ঘণ্টা সময় ধৰি তেখেতসকলৰ বৈঠকত মিলিত হৈছে আৰু সেইধৰণে তেখেতসকলক চেষ্টা চলোৱা হৈছে কিন্তু যি তেখেতসকলক এই ধৰণৰ ব্যৱস্থাৰ কথা কোৱা হৈছে চৰকাৰে যি ধৰণৰ যিধৰণে আচলতে তেখেতসকলক সহায় কৰিব বিচাৰে সহায় কৰিব লাগে সেইধৰণে সহায় কৰিব কিন্তু কোনবোৰ দিশত তেখেতসকলক সহায় কৰিব আচলতে এই মূল কথাটো হৈছে যে জনতাই প্ৰকৃততে এই বন্ধ বা এই কৰ্মবিৰতিৰ নামত মাথোন জনসাধাই আচলতে হাৰাশাস্তিহে খালে নেকি এই বিষয়টো প্ৰশ্ন স্বাভাৱিকতে হৈছে কাৰণ আজিৰ এই বৈঠকখনৰ সিদ্ধান্ত যদি যোৱাকালি নিশাৰ ভাগতে হ'লেহেঁতেন বা তাৰ এটা দিন পূৰ্বতে যদি আচলতে পৰিবহণ বিভাগে সম্ভৱ কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো আজিৰ জনতাই যন্ত্ৰণা ভোগ কৰিব লগা নহ'লহেতেন কাৰণ সেই কথাটো তেখেতসকলেও মালিক বা ছাল সন্থা বা শ্ৰমিকসকলে সেই কথাখিনি তেখেত উল্লেখ কৰিছে যে তাৰ কাৰণে তেখেতসকলে সেই কথাও উল্লেখ কৰিছে যে যাত্ৰীক দুৰ্ভোগ দিয়াৰ ক্ষেত্ৰত তেখেতসকলে ক্ষমা প্ৰাৰ্থনাও খুজিছে কিন্তু মূলতঃ বিষয় হৈছে হয়তো পৰিবহণ বিভাগ আৰু একেদৰে আচলতে এইসমূহ যৌথ সংস্থাৰ যদি আগতীয়াকৈ তেখেতসকলৰ এইসমূহ সিদ্ধান্ত হ'লহেঁতেন তেতিয়াহ'লে হয়তো আজিৰ দিনৰ ভাগত পুৱাৰে ভাগৰ পৰা আমি দেখুৱাই থকা যিখন ছবি যিসমূহ আচলতে যাত্ৰী বিভিন্ন সময়ত বিভিন্ন স্থানত আচলতে তেখেতৰ বন্দ পৰ দি থাকিব লগা হৈছে ঘণ্টাৰ পিছত ঘণ্টা যদি আৱদ্ধ হৈ থাকিবলগীয়া আছিল সেই পৰিৱেশ নহ'লহেঁতেন